সপোনে এতিয়া জানা ফুৰিবলে শিকিলে তোমাৰে যে বুকুতে। নমস্কাৰ মিচি ৰন্ধাৰ আন এটি ভিডিঅ'লৈ আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনাৰ ভালেই আছে। আজি আমি চহৰৰ পৰা অলপ দূৰৈ ঠাই এটাত যাবলৈ ওলাইছোঁ। আমাৰ লগত আপোনালোকে চাই থাকক ভিডিঅ'টো। ৰিজৰ্টখন আহি পালোহি। বলক তেতিয়াহ'লে ঘৰৰ ভিতৰত কি কি আছে চাওঁগে। বেটা শুনিয়ে গ'ল। এতিয়া বনাই আনিও খাব পাৰি আৰু এতিয়া ৰেষ্টুৰেণ্টো আছে। ফ্ৰেণ্ডছ, এইখনলৈকে আহিবলৈ আপোনালোকে নাই কিবা বৰপাৰী হৈ আহে, তাৰপৰা আপুনি আপোনালোকে চিধা আহি থাকিলে পানী খেতি ক্ৰছ কৰি সোঁহাতে সোমাব লাগিব। সোঁহাতে সোমাই এইখনৰ নাম খেমৰেংগা ৰিজৰ্ট হয়। তাৰপিছত আৰু এখন আছে এথেন্স ভিলেজ বুলি। আমি খেমৰেংগাখনলৈকে আহিলোঁ। ধুনীয়া হয় আৰু বনায়ো আছে প্ৰায়খিনি, আৰু বেছি ধুনীয়া হ'ব। আপোনালোকে ইচ্ছা কৰিলে ইয়ালৈ আহিব পাৰে।